সুস্থ কইলে গালি পাইব আপনালোকে ভৰা হাত পঠাই দিছো তাকেতো কি ইয়াতে বৰি নহয় আৰু জিয়ারি আৰু বহুত দিন আমাৰ লগ পাইছো হ্যালো এভরিওয়ান বিনি ব্লগসৰ অন্য এটি নতুন ভিডিওত আপোনালোকে সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আশা কৰো আজি ভিডিওটো চাই ভাল পাব আৰু বেডিং ৰেডি কৰিছো আজিও এফালে যাম এফালে মানে আচলতে আজি মই ঘৰলৈ গৈ আছো বহুত দিনৰ পিছত ঘৰলৈ গৈ আছো আৰু আজিৰ পৰা এইটো ভিডিঅ'ৰ পিছৰ পৰা আপোনালোকে ঘৰৰ ভিডিঅ' দেখিবলৈ পাব কোনে কোনে মোৰ মা দেউতা দাদাক মিছ কৰি আছিলে তেওঁলোকে দেখিবলৈ পাব মোৰ দাদা মা দেউতা সকলোৰে লগত এতিয়া ভিডিঅ' বনিব কেইদিনমানৰ কাৰণে ছুটি মোৰ ঘৰত যাম গোটেই ৱেডিং এয়া ৰেডি কৰিছোঁ কাপোৰবিলাক এনেকৈ পেলাই থৈছোঁ ঠিক কৰিব লাগিব আজি আগবেলাতে যাম আৰু আজি আমি বাইক ৰাইড নকৰোঁ কিহত যাম ভিডিঅ'টো শেষলৈকে চাই থাকিব সদায়তো বাইক ৰাইডে কৰোঁ আজি আমি বাইক ৰাইড নকৰোঁ যিহেতুকে বহুত বেছি ঠাণ্ডা আৰু কিহত যাম কম আপোনালোকে ভিডিঅ'টো চাই থাকিব মিষ্টাৰ আহিব অফিচৰ পৰা আজি শনিবাৰ আৰু আপোনালোকে ভিডিঅ'টো কেতিয়া পাই আছে নাজানো কাৰণ ঘৰত গ'লে মই একদম ফূৰ্তিতে মতলীয়া হৈ পেলাই মানে খোৱা বোৱাও টাইম টেবুল মতে মই কৰা নহয় সদায় পাহৰোঁ মই কৈছোঁ আগতেও যে ইমানেই ফূৰ্তি লাগে কি কৰিম কি নকৰিমকৈ একদম ক'ব নোৱাৰা হৈ যায় গতিকে ভিডিঅ'টো কেতিয়া এডিট কৰি কেতিয়া দিওঁ মই নাজানো গতিকে ভিডিঅ'টো চাই থাকক শেষলৈকে আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এইবোৰ বেডিং পেকিং কৰোঁতে মোৰ দেখুওৱা নহ'লে আৰু আজি ঘৰত এতিয়া আলহী আছে বাহঁত খুৰীহঁত সকলোবোৰ আহিছে আজি বিহু যিহেতুকে মাঘৰ 1 তাৰিখ সকলোৱে লাগি আছে পাকঘৰত মই যোৱা নাই আৰু এইবিলাক এতিয়া চাই থাকক ভিডিঅ'টো ৰেডি হ'লো যাবলৈ আমি তাই বোলে মেকআপ সম্পূৰ্ণ হোৱা নাই তাই মেকআপ সম্পূৰ্ণ হোৱা নাই আমাৰ আজি গাড়ীকেইখন দুইখন গাড়ী গা ধুইছে দেই বাহিৰতে দুখন গাড়ীয়ে গা ধুইছে আজি এয়া ভাগিন এয়া নন ক'লে গ'ল এয়া ননন পাৰ্টি লাজুকি যাব ওলাইছোঁ কিন্তু আমি আজি গাড়ীত নাযাওঁ আজি বাছত যাম বাছত বহুত দিনৰ পিছত বাইক বাছ বাই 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 বাছ জাৰ্ণি কৰিম বহুত দিনৰ পিছত বাছত উঠিম আচলতে কেনেকুৱা কিন্তু বাছত উঠিলে মোৰ অলপমান উক বুক কণ্ডিশ্যন এটা হয়গৈ কিন্তু নাজানো আজিকে সেইটো যাবি বল ভিডিঅ'টো চাই থাকক ঘৰ গৈ পালে দেখুৱাম চাই থাকিব ভিডিঅ'টো কোন আহিছে এইটো এটা আহিছে এইটো এটা আহিছে বিন্দু আহিছে বিন্দু বিন্দু আহিছে এইফালে মিষ্টাৰ কিন্তু ইমানেই দুৰ্ভাগ্য ইমানেই জাম লাগিছে বিন্দু আমি কোনো যাব নোৱাৰিলোঁ দেখিছে লাইন দেখিছে কেপলৈকে দলংখন দেখাম ৰ'ব আমাৰ কপিলি ইমান দূৰ আছে সেইফালে ঠিক নাই গোটেই লাইন লাগিছে দলংখন এনেকুৱা এখন গাড়ী গ'লে ইখন গাড়ী ক্ৰছ কৰিব নোৱাৰে ইমানেই সৰু দলং কাৰণ এখন ব্ৰিটিছৰ দিনৰ দলং গতিকে এয়া এনেকুৱা অৱস্থা হয় সেইকাৰণে এতিয়া আমি 1 ঘণ্টামান ৰখিলোঁ ইয়াতে এইয়া কামপুৰত হৈছে ভোগালী মেলা আৰু সকলোৱে গম পাই আছে টিভিটো দিয়ে আছে নিউজত দিয়ে আছে ভোগালী মেলাৰ কথা কিন্তু মোৰ দুৰ্ভাগ্য মই ভোগালী মেলা চাবলৈ নাপালোঁ সোমাব নাপালোঁ ঘৰলৈ আহিব লগা হ'ল চাই থাকক ভিডিঅ'টো আৰু এয়া মেজিকত একে ফাৰ্ষ্টত বহিছোঁ প্ৰথমবাৰ এনেকৈ মেজিকত আহিছোঁ বহুত ভাল লাগিছে বেয়াও লাগিছে এয়া আমি গাড়ী পাই গ'লোঁ দৌৰি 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 গৈছোঁ মিষ্টাৰ পিছে পিছে কিবাকৈ মই বাছত উঠিব নোৱাৰিলে কি হ'ব আমি নগাঁৱৰ বাইপাছত আছোঁ এতিয়া গৈ আছোঁ ঘৰ দেখিছে বেডিং চেডিং লৈ লৈছোঁ পূৰা একদম ভাল লাগিছে বাছত উঠিছোঁ কিন্তু মানে কৈছিলোঁ ন বাছত উঠিলে মোৰ অলপমান প্ৰব্লেম হয় যি কি নহওক ভাল লাগিছে এতিয়ালৈকে এয়া বাছৰ পৰা নামিয়ে টেম্পুত উঠিছোঁ এইখিনি মিছন চাৰিআলি পালোহি আৰু এয়া ঘৰ পাই গ'লোঁ দৌৰি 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 গৈছোঁ গেট খুলিবলৈ চাব আপোনালোকে চাই থাকক মাৰ ৰিয়েকশ্যনটো চাব দেই গেট খুলি গ'লোঁ কলিং বেল বজাই আছোঁ আহি গ'লোঁ আহি পাই গ'লোঁ এতিয়া আপোনালোকে আমাৰ ভিডিঅ' চাব অকল আমাৰ ভিডিঅ' যিসকলে যিসকলে আমাৰ দুটাৰ উৎপাতবোৰ মিছ কৰিছিলোঁ এতিয়া ইয়াতে বোৱাৰী নহয় আৰু জীয়াৰী আৰু বহুত দিনৰ মূৰত লগ পাইছোঁ এতিয়া ককাই ভনীয়েকৰ তাণ্ডৱ নহয় আৰু
only Bonnieger Ziak Yate Ocol Bori, Tate Ocol Bori, Putni, Yate Ocol Ziariaru, Bonnieg. Would this excited Tanda? And you give me this for me. No, Fonzi. Aru Amargot Kuna, he said, come, tell Muhumar Logelogi Kose, the Bonai Bonai, his son. Good hoy, the Quasu. Aru is a more Tawai, Duter, Hoki, Tawai, when I am from Mehammed Tawai, will you go? Hoki, when Hoki Tawai will go has there, Tawai, Mrs. Gosla, Amo will go, the Hokolas and Nazani, Nazana Hokolapo, so Tawai, Amo will go, Hoki, Hoki, and Nick. But again, Amoik Moylock, when I am going for you. Yeah, how are you going to do? Even the summer lock balloon. More halal to my love, or we had halal to my love. Tawe, a hippo like a hoodie, a tokoriko, a hisabe. Halagil is a Tawe more video side. Agalo said, you know, you know, but you know, I made a beer palpa. More videos have way. Thank you. I'm like a zoot, don't give up. Everyone, yeah, Mukatulu. Yes, this is my yeah, it's a sungapita. Sungapita, Edikivison. Sungapita, dealer pita. Sungapita to Aruta say to Palemo de Com Sungapita to Kiniqua Cape on my summer. Yeah, Bora Solar. It is Sungapita. Yeah, Sungapita. The Kylo, don't get handle like sick, busy. There is a decam, Yapanagok. এইবাৰ আহিছে মাংখ টেস্টিং এয়া হৈছে ছাগলীৰ মাংখ আৰু আপোনালোকে যেন কোনিও বেয়াকৈ কমেন্ট নকৰ মই ঘৰতে গৈছিলোঁ যে ঘৰ পলে মই একদম মতলিয়া হৈ যাওঁ কি কৰোঁ লাগি থাকে আৰু আহাৰ পৰা মায়ে খুৱাই আছে মই ডিষ্টেন্স কৰাই নাই অকল মুখখন ধুলোঁ মুখ চুখ ধুই চাহটা খাই এতিয়া আকৌ মাংখ টেষ্ট কৰাত দিছে এয়া ছাগলী মাংখ আৰু যেতিয়াকে কৈছে তাৱৈহঁত আহিছে দুপৰীয়া আমৈহঁতে এতিয়া ফুৰিব গ'ল তেওঁলোকে হোটেলত থাকিব তাৱৈহঁত ইয়াত থাকিব আৰু গতিকে এয়া মাংস মোলে থৈ দিছে এতিয়া ধোঁৱা ওলাই এয়া মটন মাকি মটন এয়া মোক টেষ্ট কৰাৰ কাৰণে দিছে আৰু আৰু এবিধ বনাবলৈ এয়া যোগাৰ কৰি আছে কেৰাহী পাতি থৈছে মাংস দেৰি আছে আৰু এবিধ বনাব গতিকে ভিডিঅ'টো চাই থাকক দেই এয়া ৰাতিৰ সাজত আছে মোৰ লেগ পিচ চিকেনৰ আৰু বহুত চিম্পলকৈ বনাইছে যিহেতুকে মিষ্টাৰ বেছি মছলা ভাল নাপায় খাবলৈ এটো ঘৰৰ ফুলকবি আৰু ইয়া মৰ্নিং এভৰিওয়ান অহ এগৰাক সক আগৰবাৰ যে মই ঘৰলৈ আহিছিলোঁ আমাৰ মাহাতৰ লগত ফেমিলি লৈ তেতিয়া যে মই আপোনালোকক কুকুৰ পোৱালি কেইটামান দেখাইছিলোঁ পিল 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 পিলকৈ অকণমানি কুকুৰ পোৱালি সেই এই দেৰি চুপ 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 সেই কুকুৰ পোৱালিকেইটা এতিয়া কুকুৰ অকণমানি পোৱালি হৈ থকা নাই এতিয়া ডাঙৰ হৈ গ'ল চিক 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 মুখে দম দিছে দেখা নাই যে বহুদিনৰ পিছত দেখিছে বহুদিনৰ পিছত ৰাতিপুৱা ঘৰৰ পৰিৱেশ খুবেই বেছি ভাল লাগিছে কিমান ভাল লাগিছে মই বুজাব নাই পানী খাই আছোঁ একদম পাঞ্জাবী গিলাচত ৰাতিপুৱাৰ এগিলাচ গৰম পানী সদায় খাওঁ অ' মা এয়া মাঘৰ বিহুৰ মেইন বস্তু মিঠা আলু কোনে কোনে খায় এনেকৈ সিজোৱা মিঠা আলু মোৰ খুবেই প্ৰিয় আৰু এইটো মেইন বস্তু আৰু এটা আছে কাঠ আলু এই ভালে মৰ্ণিং ৰাতিপুৱা ৰাতিপুৱা শহুৰৰ ঘৰ আমাৰ দেউতাৰ শাকনি বাৰীখন গাজৰ উঠাই খাই দিয়া কেঁচা ফ্ৰেছ গাজৰ উঠাই অঁ
Mr. Mukzakali Tulehi, as he don't tell us about the defense. The people as I are a comic next Nibola Hibano. Etia do that channel of Billy video, Papa Gotike, Onupom Binitu, Savol and Napa Horbot. If you did a moon as a no current hit to keep video, Zodo Gribotar video Solibar Moy, it would be needed. Moy Zodo Grim Tar video Solibotica do that channel Savol and Napa Horiba. You had to stop or like Galibrimo. After look of Rahat Potato. I'm going to go to the video. Thank you. দুটামান জনাকাম আছে হেকেটা জায়গা যাম বলি কনফার্ম হৈ আছো কিন্তু আৰু বাকি নাজানো কি হয় গটিকে ভিডিওবোৰ চাই থাকিব নাপাহৰিব আৰু ভাল লাগিলে কমেন্ট কৰি জনাব কেনে পালে আমাৰ জানিটো দেখালো ঘৰৰ পৰিবেশ দেখালো ঘৰ কোন আহিছে হেও দেখালো গটিকে চাই থাকিব আশা কৰো ভাল পাব আৰু আগলৈ লগ পাম অন্য নতুন ভিডিওৰ সৈতে বাই বাই